সি তো নিজে দেখা নাছিলে, তাক তো ইনজেকশন দি দিয়া হৈছিলে। নিবনুৱা কোনে সৃষ্টি কৰিছে? সমাজখনে সৃষ্টি কৰিছে। নিবনুৱা কোনে সৃষ্টি কৰিছে? মাতৃপিতৃসকলে সৃষ্টি কৰিছে। আৰু মাতৃপিতৃয়ে নিজে নকৰিলেও সমাজখনৰ হেঁচাত আহি মাতৃপিতৃয়ে নিজৰ ল'ৰা ছোৱালীক নিবনুৱা কৰিছে। আজি নমস্কাৰ, মোক চিনি পাইছে চাগে, নাই পোৱা, পাব লাগিছিল কিন্তু। আপোনালোকৰ সমাজৰে মই এটা ল'ৰা, আপোনালোকৰ সমাজৰে, যিটো ল'ৰাক সৰুৰে পৰাই ব্ৰেইনত এটা ইনজেকশ্যন দি দিয়া হৈছে যে পঢ়িলে ডাঙৰ মানুহ হ'ব পাৰিবি, পঢ়িলে বহুত ডাঙৰ চাকৰি পাবি, তেতিয়া ভাল ঘৰ বনাব পাৰিবি, গাড়ী ল'ব পাৰিবি, ভাল ধৰণে থাকিব পাৰিবি। সৰুৰে পৰা এটা ব্ৰেইনত ইনজেকশ্যন দি দিয়া হৈছে। যেতিয়া সেই সৰু ল'ৰাটোৱে গধূলি 3:30-4 বজাত লগৰখিনিৰ লগত ক্ৰিকেট খেলিবলৈ, ফুটবল খেলিবলৈ হাতত বেটখন বা ফুটবলটো লৈ ওলাই যায়, তাক মানা কৰা হয়, তাক গালি পৰা হয়, কেলৈ গৈছ, কাৰ ওচৰলৈ গৈছ, কি দৰকাৰ তাহাঁতৰ লগত খেলিবলৈ, ঘৰ তাক পঢ়, মেগাজিন এখন পঢ়, সাধু কিতাপ এখন পঢ়, যদি একো কৰিবলগীয়া নাই আৰ্ট কৰ, কি লাভ হ'ব ক্ৰিকেট খেলি, কি লাভ হ'ব ফুটবল খেলি, এইধৰণে কোৱা হৈছিল তাক। তেতিয়া সেই ল'ৰাটোৱে ডিস্কভাৰী চেনেলত তাৰ মন পচন্দৰ বাঘ ভালুককেইটা বিচাৰিবলৈ গৈছিল। যেতিয়া তাৰ ফেভৰেট তাৰ কাৰ্টুনকেইটা, কাৰ্টুন চেনেলকেইটাত চাবলৈ গৈছিল, তাৰ পাৱাৰ ৰেঞ্জাৰ্ছ, তাৰ পকেমন বা তাৰ বিভিন্ন ধৰণৰ যিখিনি তাৰ ফেভৰেট তাৰ কাৰ্টুন আছিল, ডৰেমন, সেইবোৰ যেতিয়া চাবলৈ বহিছিল, তাক গালি পৰা হয়, ষ্টুপিড, তুমি কিয় চাই আছো, ননচেন্স বুলি গালি পৰা হৈছিল। টিভি চুইচটো বন্ধ কৰি দিয়া হয়, প্লাগটো টানি দিয়া হয় চুইচ বৰ্ডৰ পৰা, ৰিম'টটো তাহাঁতৰ পৰা কাঢ়ি লোৱা হয়, তাক দুচৰ তাতে সোধাই দিয়া হয়, বা সেইটো নকৰিলে তাৰ মুখৰ আগতে তাৰ যিখন ফেভৰেট কাৰ্টুন চলি আছিল, সি ভালপোৱা ডৰেমন চলি আছিল, সি ভালপোৱা নবিতাৰ এটা ভাল কিবা চিন এটা চলি আছিল, সি হাঁহি আছিল, সেই সময়তে হাতৰ পৰা তাৰ ৰিম'টটো কাঢ়ি নিউজ চেনেল এটা বা চিৰিয়েল এখন বা চিনেমা এখন লগাই দিয়া হয়। সেই ল'ৰাটো কেনেকুৱা এটা অনুভৱ হ'ব? সেই ল'ৰাটোৱে আছিলোঁ আপোনালোকৰ সমাজৰ পৰা। কিন্তু তাক কোৱা হৈছিল যে ভালকৈ পঢ়িলে ভাল চাকৰি পাব, ভাল হ'ব, মাক দেউতাকে কৈছিল, ঘৰৰ মানুহে কৈছিল, কিয় ভাবিছিল যে হ'ব। সেইটো কাৰণে ৰাতিপুৱা গধূলি ইচ্ছা থাকিলেও ইচ্ছা নেথাকিলেও পঢ়া টেবুলত বহিছিল, ৰাতিপুৱা 5 বজাত উঠি হৈ পঢ়িছিল, আৰু গধূলিও ঠিক তেনেধৰণে 6:30-4 বজাত গাখীৰ খাই পিনে, গাখীৰ বিস্কুট খাই আহি পঢ়া টেবুলত পঢ়িছিল, হোমৱৰ্ক কৰিছিল, পঢ়িছিল। ইচ্ছা নাছিল তাৰ, তাকেই টিভি চেনেলৰ বাঘ ভালুককেইটাই মাতিছিল, তাৰ সেই কাৰ্টুনে মাতিছিল, তাৰ সেই লগৰকেইটাই বাহিৰত ক্ৰিকেট খেলা সেই বল বেটৰ ছিক্সৰ সেই শব্দবোৰে মাতিছিল। কিন্তু তাক যি সপোন তাৰ ব্ৰেইনত ভৰাই দিয়া হৈছিল, ইনজেকশ্যন দিয়া হৈছিল, সেই ইনজেকশ্যনৰ কাৰণে, সেই ইনজেকশ্যনৰ সেই নিচাত সি পঢ়া টেবুলত বহি থাকিব লাগিব। সি পঢ়িলে, ভালকৈ পঢ়িলে, মাক দেউতাকৰ সপোনবোৰকে সপোন বুলি ভাবি পঢ়িলে, খুব কষ্ট কৰিলে, আৰু সি মেট্ৰিকত চাওঁতে চাওঁতে ডিষ্টিংচন পালে, ষ্টাৰ নম্বৰ পালে, ফাৰ্ষ্ট ডিভিজন পালে বা ষ্টেণ্ডো কৰিলে। সি ছায়েন্সত বহুত ভাল নম্বৰ পাইছিল, মেথছতো ভাল নম্বৰ পাইছিল, কিন্তু ছায়েন্স আৰু মেথছত তাৰ ইচ্ছা নাছিল। 12:05 তাৰ টিউশ্যন লগাই দিয়াৰ কাৰণে, বুজি নোপোৱা বস্তুটো মুখস্থ কৰিবলৈ দিয়াৰ বাবে, মুখস্থ কৰি সি পৰীক্ষাত সেইখিনিকে বমি কৰিছিল আৰু নম্বৰ পাইছিল ছায়েন্সত, সেইবুলিয়ে ভাল পাৰ্চেণ্টেজ পোৱাৰ কাৰণে বুলিয়েই ঘৰৰ মানুহে, সমাজৰ মানুহে তাক জোৰ জবৰদস্তি তাক ছায়েন্স ল'লে, ছায়েন্স দিয়ালে তাক, ছায়েন্স পঢ়িবই লাগিব, ছায়েন্স পঢ়িলেই তাৰ জীৱন। কি জানে সেই 16-15 বছৰীয়া ল'ৰাটোৱে, কি জানে যে ভৱিষ্যতৰ কথা কেনেকৈ গম পাব, সেইবোৰ কথাটো গম নাপায় সি ভাবিছে মাক দেউতাকে যি ডিচিশ্যন লৈছে সেইটোৱে শুদ্ধ। যিটো ল'ৰা এটা পঢ়াত ভাল ল'ৰা আছিল, সব ফালৰ পৰা স্মাৰ্ট আছিল, 11th অহাৰ লগে লগে হঠাৎ গাধা হৈ পৰে, যিটো ল'ৰাই সদায় ইউনিট পৰীক্ষাত সদায় 40-ৰ ভিতৰত 35 পদ পাইছিল, সেই ল'ৰাটোৱে ইউনিট পৰীক্ষা পাছ কৰিব নোৱাৰা হ'ল, ছিংগল নম্বৰ আহিবলৈ আৰম্ভ কৰিলে হাই ছেকেণ্ডেৰী পৰীক্ষাত, হাই ছেকেণ্ডেৰী ক্লাছ 11th। যেতিয়া দেখিছে তাৰ নম্বৰ কমিলে, তাৰ ডিঙিত হাজাৰ হাজাৰটা টিউশ্যন ওলমাই দিয়া হ'ল, ফিজিক্সৰ টিউশ্যন, কেমেষ্ট্ৰি টিউশ্যন, বায়'লজি টিউশ্যন, মেথছৰ টিউশ্যন, ইংলিছটো বাকী আছিলে, ইংলিছৰ টিউশ্যন,
কাৰোবাৰ কাৰোবাৰটো অল্টাৰনেটিভ ইংলিছৰ টিউশ্যন লগাই দিয়া হয়। ই হ'লেও কষ্ট কৰে, কষ্ট কৰি মেলি টুৱেলভতো ভাল ৰিজাল্ট এটাই কৰে, ভাল ৰিজাল্ট এটাই কৰে। সেই টিউশ্যনৰ বুজাত, সেই আমুকৰ বুজাত, তাৰ সেই বেটখন হেৰাই গ'ল, তাৰ সেই কাৰ্টুন, সেই সকলোখিনি বস্তু হেৰাই গ'ল, তাৰ সকলো বস্তু হেৰাই গ'ল। তাৰপিছত তাক ক'লে যে, সি তাৰপিছত অলপ জানা বুজা হ'ল, সি তেতিয়া ক'লে যে মই আৰ্টছ পঢ়োঁ নেকি, মই আৰ্টছত ভাল কৰিব পাৰিম, মই ফটোগ্ৰাফী কোৰ্চ কৰোঁ নেকি, মই ভাল কৰিব পাৰিম, মই গান শিকোঁ নেকি, মই ভাল গানত ভাল কৰিব পাৰিম, মই চিনেমা লাইনত যাব বিচাৰিছোঁ, মই এক্টিং লাইনত যাব বিচাৰিছোঁ, মই সেইবোৰলৈ যাওঁ, মোক সেইবোৰলৈ যাব লাগিব। তাক তেতিয়া কোৱা হ'ল নহয় তই কোচিং কৰিব লাগিব মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ কাৰণে। তাক জোৰ জবৰদস্তি মেডিকেলৰ এণ্ট্ৰেঞ্চত বহোৱা হ'ল, তাক ইঞ্জিনিয়াৰিঙৰ এণ্ট্ৰেঞ্চত বহোৱা হ'ল, জোৰ জবৰদস্তি দুবছৰ সেই ঘৰৰ পৰা দূৰত নি ক'ৰ ৰাজস্থানৰ কোটাত বহাই থোৱা হ'ল তাক। তাত প্ৰেছাৰ, পৰীক্ষা পেপাৰ, আমুক তামুক, সি কিন্তু সকলোখিনি সহ্য কৰিলে, নিজৰ সকলোখিনি, তাৰ সপোন, তাৰ সেই হাতত কেমেৰা লৈ ফটো মৰা সপোনটো, ষ্টেজত উঠি মাইক লৈ পিনে গান গোৱা সপোন, সকলোখিনি সি, সেই সকলোখিনি সপোন সি নিজেই নিজৰ হাতেৰে যিবোৰ সপোন ৰচিছিলে সকলোখিনি সেই সপোন নিজৰ হাতেৰে মৰ হৈ পেলালে, সকলোখিনি মোহাৰি পেলালে, শেষ কৰি পেলালে। মাক দেউতাকে পিন্ধাই দিয়া সপোনবোৰক সেই সপোন বুলি, নিজৰ সপোন বুলি ভাবি সি পঢ়িলে আৰু ইঞ্জিনিয়াৰিং ক্ৰেকো কৰিলে। ইঞ্জিনিয়াৰিং পঢ়িলে, কেতিয়াবা বেগ লাগে কেতিয়াবা নালাগে, টানি আজৰি সি ওলাই, এতিয়া তাৰপিছত ইঞ্জিনিয়াৰিঙৰ চাৰ্টিফিকেট আছে, তাৰপিছত আজি বি এছ চি চাৰ্টিফিকেট আছে, তাৰপিছত আজি এম এছ চি চাৰ্টিফিকেট আছে, সকলো চাৰ্টিফিকেটে আছে, নাই যদি এটা চাকৰি, যিটো চাকৰি লালসাত তাক পঢ়া টেবুলত বহিবলৈ দিয়া হৈছে। আজি দেখে সি যিবোৰ লগৰে তাৰ ক্ৰিকেট খেলিছিল, ফুটবল খেলিছিল বা বিভিন্ন ধৰণৰ কাম কৰিছে, আজিতো তাহাঁতি বহুত ধুনীয়াকৈ কিবাকিবি কৰি আছে, কিন্তু আজি তাৰ না ক্ৰিকেট আছে, ফুটবল আছে, গান আছে, নাচ আছে, একো নাই। আছে যদি চাৰ্টিফিকেট, যিবোৰ চাৰ্টিফিকেটৰ কোনো ভেলু নাই, কোনো চাকৰি নাই। সি এ পি ডি চি এলৰ পৰীক্ষা দিয়ে, পৰীক্ষাৰ ৰিজাল্ট নোলায়। সি এছ আই পৰীক্ষা দিয়ে, পৰীক্ষা পেপাৰ ফাদি লৈ যায়, পেপাৰ কেঞ্চেল হৈ গুচি যায়। সি ইৰিগেশ্যনৰ পৰীক্ষা দিয়ে, পৰীক্ষা ভাল হৈ যদিও ৰিজাল্ট নোলায়, ঘৰত বহি থাকে। আৰু ঘৰত বহি থকাৰ কাৰণে তাৰ সমাজৰ মানুহে তাক কয়, ইমান পঢ়িলি শুনিলি ঘৰত পঢ়ি থাকিবলৈ কোৱা হৈছে, লাজ নালাগে, বাপেৰে ইমান কষ্টত আছে, ইমান কষ্ট কৰে তহঁতৰ কাৰণে, তই চাকৰি এটা গোটাই ল'ব পৰা নাই, সিটো কষ্ট কৰি আছে, সিটো পৰীক্ষাই দি আছে, চোন চব পৰীক্ষা, এতিয়া ৰিজাল্ট নাই ওলোৱা, পেপাৰ ফাদি লৈছে, সেইটো তাৰ ভুল নেকি? সি তাৰপিছত মন কৰে যে নহয়, এনেকৈ ঘৰত বহি থাকিলে নহ'ব, মোৰ আজি 24 বছৰ হৈ গ'ল, মোৰ আজি 27 বছৰ হৈ গ'ল, মই ব্যৱসায় এটাকে কৰোঁ, ব্যৱসায় এটাকে কৰোঁ, সৰু ডাঙৰ কিবা এটা ব্যৱসায় কৰোঁ। আৰু যেতিয়া সি ব্যৱসায় কৰিবলৈ আগবাঢ়ি যায়, সেই ব্যৱসায় কৰিবলৈ আগবাঢ়ি যোৱা সময়ত তাক সমাজখনে এঘৰীয়া কৰি দিয়াক তাক ভয় খুৱায়, সমাজখনে এঘৰীয়া কৰি দিম বুলি কয়, কাৰণ সি গেলামাল দোকান দিবলৈ যায় বা সি কুকুৰা হাঁহ বিকিবলৈ যায় বা সি গাখীৰৰ বিজনেছ কৰিবলৈ যায়, তাক হাঁহা হয়, তাক সমাজখন হাঁহে, সিমান পঢ়িলি শুনিলি এতিয়া গৈ পিনে এইবোৰে কাম কৰিছ নেকি, এইবোৰে কৰিবলগীয়া হৈছে নেকি? আৰু যদি সি সেইখিনি নকৰে, ঘৰত থকা কাৰণে তাক হাঁহিব, মা দেউতাৰ বুঢ়া হৈছে, আৰু তই ঘৰত বহি মা দেউতাৰে সিজাই দিয়া ভাত, গৰম গৰম ভাত টেবুলত বহি খাইছ, লাজ নালাগে। আৰু কিবা এটা কৰিবলৈ গ'লেও তাক কোৱা হ'ব কি বুলি কোৱা হ'ব, যে ইমান পঢ়িলি শুনিলি ব্যৱসায় কৰিলি, সেইখন ব্যৱসায় কৰিলি, সেইখন ভুলটো কাৰ গাত, ল'ৰাটোৰ গাত নে এই সমাজখনৰ গাত? নিবনুৱা কোনে কৰিলে তাক, কোনে কৰিলে তাক নিবনুৱা? তাক এই সপোনবোৰ কোনে দেখুৱাইছিলে, কোনে দেখুৱাইছিলে তাক এই সপোনবোৰ, যে পঢ়া টেবুলত গধূলি বহিলে সি ভাল ৰিজাল্ট কৰিব, ভাল চাকৰি পাব, ঘৰ ভাল ঘৰ বনাব, ভাল গাড়ী কিনিব, ধুনীয়া ৱাইফ এজনী পাব, সেইখিনি কোনে সপোন দেখাইছিলে তাক? সিটো নিজে দেখা নাছিলে, তাকতো ইনজেকশ্যন দি দিয়া হৈছিলে। নিবনুৱা কোনে সৃষ্টি কৰিছে? সমাজখনে সৃষ্টি কৰিছে। নিবনুৱা কোনে সৃষ্টি কৰিছে? মাতৃপিতৃসকলে সৃষ্টি কৰিছে। আৰু মাতৃপিতৃয়ে নিজে নকৰিলেও সমাজখনৰ হেঁচাত আহি মাতৃপিতৃয়ে নিজৰ ল'ৰা ছোৱালীক নিবনুৱা কৰিছে। আজি তাক যদি সেই পঢ়া টেবুলত তেনেকে বহিবলৈ নিদি, তাক যদি কোচিং নকৰোৱাই, তাৰ ইচ্ছামতে যদি তাক কৰিবলৈ দিলেহেঁতেন, সিও চাগে তাৰ লগৰবোৰৰ নিচিনাকে ভালকে ফটোগ্ৰাফী কৰি এখন বিয়াত 40,000-50,000 টকাকে পোৱাকে সি ফটোগ্ৰাফী ছেশ্যন কৰিব পাৰিলেহেঁতেন, সি গান গাই পিনে সি মিউজিক এলবাম উলিয়াব পাৰিলেহেঁতেন, ভিডিঅ' কৰিব পাৰিলেহেঁতেন। আজি তাৰ একোৱেই নাই, একোৱেই নাই, আছে যদি অকল হাতত চাৰ্টিফিকেট, আৰু তাৰ বাদে একো নাই, আৰু সমাজৰ পৰা পোৱা লাঞ্চন। আৰু তাতে যদি ঘৰৰ কোনোবা, ঘৰৰ ওচৰৰ কোনোবা এটা ল'ৰাই ক'ৰবাত যদি কেনেবাকে অ' এন জি চি বা ক'ৰবাত কেনেবাকে কিবা এটা পজিশ্যনত যদি চাকৰি এটা পালে, সেই চাকৰি পোৱাৰ সেই যিটো, সি যে চাকৰি পালে, সেই ল'ৰাটোৱে যে নাপালে, মই যে নাপালোঁ,
তার ওপর যেটো হেঁচা পড়ব মেন্টেল প্রেসার লাস্টত গভীর এটাই উপায় থাকে এইখন তার ওর উপায় থাকে যেটো অকলে এইখন সমাজখনে শেষত তাক নিজকে হত্যা করার নিজকে হত্যা করবলে যে সপোনবোৰ হত্যা করেছে নিজক এবার হত্যা করবলে তাক হেঁচা দিয়া হয় ভুল কার গাত সমাজের গাত নে সেই লটোর গাত ভাব বেবায় নিবনুয়া সৃষ্টি কেনেকে হয়েছে স্কিল নাই কারণে নিবনুয়া সৃষ্টি হওয়া নাই এডুকেশন নাই কারণে নিবনুয়া সৃষ্টি হওয়া নাই সমাজখনের কারণে নিবনুয়া সৃষ্টি হয়েছে সমাজখনের কারণে যদি মূল কথাখিনি আপনাদের বুঝি পালে যদি বুঝি পালে শেয়ারটা সাকে করব যদি শেয়ার করে আপনাদের কিভাবে লিখব আর যদি ইনস্টাগ্রাম আছে আকো কৈছো কন্ডিশন এপ্লাই যদি ইনস্টাগ্রাম আছে মই প্রত্যেকটো আপোনালোকৰ চাব নোৱাৰিম আপোনালোকে যদি ইনস্টাগ্রাম আছে স্টোরিজত দিলে মোক টেগ আপোনালোকৰ স্টোরিজত দিব যেটা শেয়ার করবো স্ক্রিনশটটো মারি আপোনালোকৰ নিজ নিজ ইনস্টাগ্রাম স্টোরি দিব মোক টেগ করব স্যামসুং মোক কথা আপোনালোকে বুঝে পালে যদি পালে আগ্রহজনক বুঝাবলে চেষ্টা স্ট্যান্ড এগেইনস্ট দিস অর্থডক্স সোসাইটি ওয়ার্ড হুইচ ইজ কিলিং সো মেনি ড্রিমস এন্ড সো মেনি ইউথ পটেনশিয়ালস জয়ে এখন আছে।